যোৱা সময়ছোৱাত ৰাইজৰ সমস্যাসমূহ সন্মুখত লৈ পেলাই আমি যুঁজি আহিছোঁ। আজি মূল্য বৃদ্ধিৰ সমস্যা কোৱাৰ কাৰণে ৰাইজ কংগ্ৰেছৰ ফালে থাকিব নে মূল্য বৃদ্ধি কৰাৰ কাৰণে ৰাইজ বিজেপিৰ ফালে থাকিব? আজি স্মাৰ্ট মিটাৰৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে যিধৰণে লুণ্ঠন চলাইছে, অসম চুক্তিৰ আত্মাক হত্যা কৰি মুখ্যমন্ত্ৰীয়ে অসমীয়া জাতিৰ প্ৰতি যিটো এটা প্ৰত্যাহ্বান সৃষ্টি কৰিছে, এই কথাবিলাক অসমৰ ৰাইজে লাহে লাহে উপলব্ধি কৰিছে। আজি শুৱালকুছি বস্ত্ৰ নগৰীখন নষ্ট কোনে কৰিছে? আজি বস্ত্ৰ নগৰী উদ্ধাৰ কৰিবৰ কাৰণে একো প্ৰচেষ্টা নকৰি তেখেতে দুখৰ পৰা হাত সাৰিবৰ কাৰণে জালুকবাৰী সমষ্টিৰ পৰা শুৱালকুছিক উলিয়াই দিয়াৰ ষড়যন্ত্ৰত লিপ্ত হ'ল। এই কথাবিলাক ৰাইজে বুজি পাইছে আৰু সেইকাৰণে আজি এই অঞ্চলৰ সচেতন সমাজসেৱীসকল আগবাঢ়ি আহিছে। বিজেপি এজিপি দেখোন দেখিছে, বিভিন্ন নেতা কৰ্মী আগবাঢ়ি আহিছে আৰু এইটো অসম কংগ্ৰেছৰ কাৰণে অত্যন্ত গৌৰৱৰ কথা। ইয়াৰ যি জিলা কংগ্ৰেছ আছে, ব্লক কংগ্ৰেছ আছে, ইয়াৰ নেতাসকলকো মই ধন্যবাদ দিছোঁ যে তেওঁলোকে কোনো ধৰণৰ ভয় ভীতি নকৰাকৈ আপোচবিহীনভাৱে নিৰবিচ্ছিন্নভাৱে দলৰ সেৱা যিধৰণে কাম কৰিছে। মোৰ আশা আহি থকা সময়ত কামৰূপ জিলাত আমাৰ কংগ্ৰেছৰ ভেটি আৰু শক্তিশালী উৎখাত হ'ব। এবাৰ অসমৰ পৰা কংগ্ৰেছ বিজেপি ৰাইজে যদি বিজেপিক উৎখাত নকৰে আটাইতকৈ বেছি বিপদ ৰাইজৰ হ'ব। আজি 12,600 চাকৰিৰ বিপৰীতে 32 লাখে এপ্লাই কৰিছে, 31,82,000-84,000 মানুহৰ ভৱিষ্যত কি হ'ব? এইবিলাক কথালৈ মুখ্যমন্ত্ৰীৰ চিন্তা নাই। মুখ্যমন্ত্ৰী কেৱল এটাই উদ্দেশ্য, ইলেকশ্যন জিকিবৰ কাৰণে সাম্প্ৰদায়িক বিভাজনৰ ৰাজনীতি, ঘৃণাৰ ৰাজনীতি কৰিব লাগে। আৰু সেইটো অসমৰ ৰাইজে বেয়া পাইছে। উচ্ছেদৰ নামত আমি অহা 20 তাৰিখ আমি এখন সভা দিছোঁ য'ত আমি আইনগত দিশবিলাক পৰ্যালোচনা কৰিম যে কি ধৰণে যিসকল মানুহক উচ্ছেদ কৰা হৈছে তাত আইনী কি কি বিষয়বিলাক আছে আমিবিলাক পৰ্যালোচনা